জ্যোতি মন্ডলী চলো দা আপোনালোকে গম পাইছেন নাই নাজানো, কিন্তু ইতিমধ্যে ছ'চিয়েল মিডিয়া যোগে আমি আমাৰ জ্ঞাতি ভাইসকলে প্ৰচাৰ কৰি আছে যে আজি দুদিনমান আগত আমাৰ সভাপতিগৰাকীক তেখেতসকলৰ এখন দলীয় সভাত দিলীপ শইকীয়া ডাঙৰীয়াই লগ পাই অতি কঠোৰভাৱে কেইটামান নিৰ্বাচন সংক্ৰান্তীয় কথা শুনাইছে, যিটো অপমানসূচক। সভাত যথেষ্ট মানুহ আছিল, সেই সভাখনত হাজাৰ হ'লেও আপোনালোকে জানে যে সভাপতি প্ৰণৱ নাৰায়ণ দেৱ আমাৰ কোচ ৰাজবংশী সন্মিলনীৰ বৰ্তমান শীঘ্ৰ নেতা এগৰাকী। এগৰাকী নেতাক যেতিয়া কোনো এখন ৰাজহুৱা অনুষ্ঠানত এইদৰে কোনোবাই কুটু মন্তব্য কৰে বা অপমানসূচক শব্দ কয়, আমি ইয়াতকৈ লজ্জাজনক বিষয় নাই। এগৰাকী সাংসদ, এইখন এইটো সমষ্টিৰে এগৰাকী সাংসদে এগৰাকী সমপৰ্যায়ৰ নহয়, আচলতে অসমৰ নেতা, সাংসদগৰাকী এটা লোকসভা সমষ্টিৰ নেতা, আৰু আমাৰ যিগৰাকী নেতা কৈছে তেওঁ অসমৰ নেতা, আৰু তাৰ উপৰিও তেওঁ এটা ৰাজকীয় সন্মান আছে, তেওঁ চিলাৰাই 14 নম্বৰ পৰিণতি, সৰ্ববৃহৎ কোচ জাতিটোৰ বৰ্তমান শীৰ্ষ নেতাত অধিষ্ঠিত এই প্ৰণৱ নাৰায়ণ দেৱক যি কোনো মন্তব্য শুনালে এয়া অধিকাৰ তেওঁ ক'ত পালে? আমি কেতিয়াও কোচ ৰাজবংশীৰ যিসকল আমি ব্যক্তি আছোঁ, আমি কেতিয়াও এই কথাৰ পৰা আমি বহি নাথাকিম। আমি ইয়াৰ পৰা আৰম্ভ কৰিছোঁ, ইয়াৰ প্ৰথম কাৰ্যসূচী আমি এই জিলাখনৰ প্ৰতিটো অঞ্চলতে, দৰং জিলাৰ প্ৰথমে, আমি দৰং জিলাৰ প্ৰতিটো অঞ্চলতে এইদৰে প্ৰতিবাদী কাৰ্যসূচী কৰি যাম যেতিয়ালৈকে দিলীপ শইকীয়া, সাংসদ দিলীপ শইকীয়া, তেখেতে ক্ষমা নিবিচাৰে। আৰু তেখেতক এইটো বুজি পোৱা নাই, তেখেতে ইয়াত বাৰে বাৰে, যোৱাবাৰ তেখেতে জিকিলে, 5 বছৰ কাৰ্যকালত থাকিল সাংসদত, আমাৰ আটাইতকৈ সৰ্ববৃহৎ জনগোষ্ঠীয় এই সংগঠনটোৰ ভোটাৰ থকা ঠাইৰ এই ভোটাৰসকলৰ বিৰুদ্ধে এবাৰ মাতিছিল জানো? মই তেখেতক ইয়াৰ পৰা সুধিছোঁ, তেখেতে আমাৰ হৈ সাংসদত কোচ ৰাজবংশীৰ হৈ কিবা কেতিয়াবা মাতিছে জানো? আজিলৈকে আমি নুশুনিলোঁ, আমাৰ হৈ একোৱে নকৰিলে। আৰু বহুত কথা আছে, তেখেতেতো আমাক বহুত কিবাকিবি দিম বুলি কৈছিলে, ওদালগুৰি জিলাত 10 লাখ টকা দিম বুলি কৈছিলে আমাৰ চিলাৰায় ভৱনৰ নামত, দিলে জানো? তেখেতক সুধিছোঁ, পাহৰিলে কিয়? যোৱাবাৰ যিগৰাকী নেতাক তেখেতে অপমান কৰিছে, সেইগৰাকী নেতাক পিছত লৈয়ে, আগত দি, পিছত বুলিও নকওঁ, আগত দিয়েই তেখেত এই আজি লোকসভা সমষ্টিৰ সাংসদ। তেখেতক এইকাৰণে কৈছোঁ, ইয়াত কি সোণৰ কণীটো আছে দৰং জিলাত? আৰু সংবাদ মাধ্যম যোগে, আপোনালোকৰ প্ৰচাৰ মাধ্যমৰ যোগে, বিভিন্ন ছ'চিয়েল মিডিয়াত আমি ইতিমধ্যেই গম পাইছোঁ তেখেতৰ এই লোকসভা সমষ্টিটোৰ হৈ কিমান কি ভাল কাম কৰিলে। গোটেই তেখেতৰ গুণগান অসমত বৰ্তমান প্ৰায় প্ৰত্যেকজন মানুহৰ মুখে মুখে, এগৰাকী শিশু সুধিলেও ক'ব এই সাংসদগৰাকীয়ে, মই দলটোকো ক'ব খুজিছোঁ, মোৰ আচলতে মই দলীয় সদস্য যদিও